হেল্ল' ভেৰি গুড ইং টু অল অফ ইউ ৱেলকাম টু আদা টুৱেণ্টি ফ'ৰ চেভেন নৰ্থ ইষ্ট আদা টুৱেণ্টফৰ ছেভেনথ ইষ্টত সকলোকে স্বাগতম জনাইছোঁ চ' গাইজাই তোমালোকে ঠিক আছে যে মই তোমালোকৰ কাৰণে কাৰণে কিছুমান মই কনচেপ্ট ক্লাছেছ লৈ আহিছোঁ ঠিক আছে আৰু এই কনচেপ্ট ক্লাছেছকেইটা তোমালোকৰ এ পি এছ চি মেইনছত আৰু তোমাৰ এ ডি আৰ ইত বহুত হেল্প কৰিব ঠিক আছে চ' এই কনচেপ্ট ক্লাছেছকেইটা মই সকলোকে ক'ম যে তোমালোকে প্লিজ ভালকৈ চাবা ঠিক আছে এনেকুৱা নহয় যে এইটো কনচেপ্ট ক্লাছেছ বুলি তোমালোকে জাষ্ট ইউন' অ'ভাৰলুক কৰি দিয়া বিকজ এই কিছুমান কনচেপ্টকেইটা ঠিক আছে তোমালোকক এই যে এক্সট্ৰা যিটো মাৰ্কছ আছে সেইটো পাবলৈ হেল্প কৰিব কিন্তু বট ইট ইজ ইম্পৰ্টেণ্ট ফৰ এ পি এছ চি অ'কে প্ৰিলিমছ এণ্ড মেইনছ আৰু এই ডি আৰ ই ঠিক আছে আণ্ডাৰষ্টুড আইচ হাভ ভেৰি গুড ইভিনিং ভেৰি গুড ইভিনিং আইচ অ ৰাইট চ' লাইভ ক্লাছ হয় আজি বহুত দিনৰ পিছত ঠিক আছে এই সময়ত তোমালোকৰ লগত মই লাইভ একেবাৰে আহিব পাৰিছো ভাল লাগি আছে প্ৰিয় ভেৰি গুড ইভিনিং ভেৰি গুড ইভিনিং গাইজ ভেৰি গুড ইভিনিং চ' আজিৰ যিটো আমাৰ টপিক অফ ডিচকাশ্যন আছে ঠিক আছে সেইটো হৈছে ডেল্লি চাল্টাৰনেট চ' ডেল্লী চাল্টাৰনেটটো আমি ইউন' দুটা তিনিটা ক্লাছত চাম ঠিক আছে আজিৰ যিটো আমি ডাইনেষ্টিটো কৰিম সেইটো হ'ব শ্লেভ ডাইনেষ্টি বা ড ৰাইট চ' ইম্পৰ্টেণ্ট হয় জানাই তোমালোকে নহয় জানো যে ডেলি চাল্টাৰনেটৰ পৰা বহুত কুৱেশ্যনছ আহে অ ৰাইট এই যে শ্লেভ ডাইনেচিৰ পৰা বহুত কুৱেশ্যনছ আহে চ' কেনেকুৱাকে আৰম্ভ কৰিম ঠিক আছে সেইটো মই কৈ দিম ঠিক আছে ক'ৰ পৰা আমি আৰম্ভ কৰিম আমাৰ মিডিৱেলটো অ ৰাইট আৰু কি কি আমাক ইম্পৰ্টেণ্ট বস্তুকেইটা চাব লাগিব কেনেকৈ অসমীয়াত লিখিবা মেইনছত অ'কে চ' আইচা যিহেতু তুমি মেইনছ অসমীয়াত লিখি আছা ঠিক আছে মই মানে মোৰ ফালৰ পৰা মই যদি ক'ব লাগে তেতিয়াহ'লে তুমি বেছি মানে ডিটেইলি বা ধৰি লোৱা এই যে পেৰাগ্ৰাফ ৱাইজ যদি নিলিখি তোমালোকে যদি পইণ্টছ লিখা বেছি সুবিধা হ'ব ন এনেকুৱা এইটো নহয় যে পেৰাগ্ৰাফ ৱাইজ লিখিলে তুমি কম মাৰ্কছ পাবা বা তোমাৰ পইণ্ট ৱাইজ লিখিলে বেছি মাৰ্ক পাবা মানে কি হয় তোমালোকৰ কাৰণে মই সহজ কৰি আছো বস্তুটো তুমি যেতিয়া লিখিবা তোমাৰ বহুত কেইটা কুৱেশ্যন থাকিব ৰাইট এটা কুৱেশ্যনত বেছি টাইম দিবলৈ নোৱাৰা এতিয়া যেতিয়া তুমি পইণ্টাৰ ৱাইজত লিখিবা উইথ হেডিং আৰু আণ্ডাৰলাইন কৰি লিখিবা তেতিয়াহ'লে তোমাৰ সময়ো কম লাগিব লগতে ঠিক আছে এক্সামিন আৰু কামটো তুমি বহুত ইজি কৰি দিবা তাৰমানে কি হৈ আছে তাৰমানে তুমি যেতিয়া আৰম্ভ কৰিলা লিখাটো ইণ্ট্ৰডেকশ্যন থাকিব বডি থাকিব কনফিউচন থাকিব যিটো ছাবজেক্টৰ ওপৰত সোধা হৈছে সেই চাবজেক্টৰ ওপৰত তুমি কিবা এটা লিখিবা বুজিছা কিবা এটা ইনট্ৰডাকশ্যন দিবা আৰু সেই ইণ্ট্ৰডাকশ্যনৰ পিছতে তুমি তাৰ মেইন যিটো মানে বস্তু সুধিছে সেইটোৰ বিষয়ে লিখিবা ন তাৰে কিছুমান তোমাৰ ইফেক্টছ থাকিব সেই ইফেক্ট লিখিব লাগিব ডিফাৰেণ্ট হেডছত পলিটিকেল ইকনমিক ছ'চিয়েল তেনেকুৱাকৈ কজেচ লিখিলা অ'কে নাও তুমি সমাধানো দিব লাগিব যদিও সোজা নাই অ'কে দুই তিনি লাইনত তুমি এটা সমাধানো দিবা কিন্তু আৰু লাষ্টতে এই সমাধানটো তোমাৰ কনক্লুজন পাৰ্ট হ'ব অ'কে নাও এই বস্তুটো তুমি যদি এটা পইণ্ট ৱাইজত লিখা মই যদি এক্সামিনাৰ হওঁ মই ভালকৈ পূৰা এটা বস্তুটো চাব পাৰিম অঁ অ'কে প্ৰথমতে ইণ্ট্ৰডাকচন ইমানটোক লিখিছে এইকেইটা পইণ্টছ আছে আৰু যদি পেৰাগ্ৰাফ ৱাইজ লিখা তেতিয়াহ'লে কি হ'ব বস্তুটো তোমাক বনাব লাগিব তেতিয়া নহয় জানো তোমাক লিখিব লাগিব ত' সেই লিখতে তোমাৰ বহুত টাইম গুচি যাব অ'কে পেৰাগ্ৰাফ ৱাইজ কথাটো বুজি পাইছা অকণমান এলাবৰেট কৰিব লাগিব চ' সেই বস্তুটোৰ কাৰণে মই পইণ্ট ৱাইজ লিখাটো বেছি প্ৰিফাৰ কৰোঁ দেন জাষ্ট এলাবৰেট মানে পেৰাগ্ৰাফ ৱাইজ এলাবৰেট আৰু পেৰাগ্ৰাফ ৱাইজ কি হয় কেতিয়াবা কেতিয়াবা তোমালোকে আণ্ডাৰলাইন কৰিব নোৱাৰা ৰাইট চ' ইম্পৰ্টেণ্ট বস্তুকেইটা অভাৰলুক হৈ যায় ভেন একজামিনাৰো অভাৰলুক হৈ যাব পাৰে উই ড'ন ন' ফৰ চিয়ৰ বাট আমি চান্সটো ল'ব নোৱাৰো নহয় জানো কিন্তু পইণ্টাছ ৱাইচত যদি তুমি লিখো যদিও তুমি আণ্ডাৰলাইন কৰা নাই তাতে কিন্তু সেইটো ক্লিয়াৰলি চাব পাৰিব চামাজি আই আইটো কাৰণে যেতিয়া তুমি লিখিবা অসমীয়াত বা ইংৰাজীতে তুমি লিখা যেনেকুৱাই তুমি লিখা তোমালোকে পইণ্ট ৱাইজ লিখাটো আৰম্ভ কৰিবা যিকোনো আঞ্চাৰৰ এটা ষ্ট্ৰাকচাৰ থাকিব সেই ষ্ট্ৰাকচাৰটো কি হ'ব প্ৰথম ষ্ট্ৰাকচাৰটো হ'ব ইণ্ট্ৰডাকশ্যন এবাউট দ্য ছাবজেক্ট যিটো টপিকৰ বিষয়ে সুধি আছে তাৰ বিষয়ে এটা বা দুটা লাইন লিখিবা তাৰপিছত তুমি এটা বডি লিখিবা সেই বডিত তোমাৰ এক্সাম্পলটো থাকিব কিন্তু অল ৰাইট এক্সাম্পলছ থাকিব কজে যদি কজেছ বিচাৰে বা কোনোবা ধৰি লোৱা কিবা এটা প্ৰব্লেমৰ কথা কৈছে এতিয়া সেইটোৰ বিষয়ে তুমি অকণমান লিখিব লাগিব তাৰ কজেছ কি তাৰ ইফেক্টছ কি তাৰ চলিউচন কি এইবিলাক চব গোটেইকেইটা ডাইমেনশ্যনছকেইটা কভাৰ কৰিব লাগিব সেই ডাইমেনশ্যনছকেইটা যেতিয়া কভাৰ কৰিবা সেইটো হলিষ্টিক আনচাৰ হৈ যাব তাতে তুমি মেক্সিমাম মাৰ্ক পাবা ক্লিয়াৰ এতিয়া আমি আজি পঢ়িম মিডিৱেল ইণ্ডিয়া মিডিৱেল ইণ্ডিয়া আমি মেইনলি ঠিক আছে আজি শ্লেভ ডাইনছি কৰিম কিন্তু শ্লেভ ডাইনছি কৰাৰ আগতে আমি অকণমান বস্তু কিছুমান জানি ল'ব লাগিব কিছুমান ইভেণ্টছ আমি জানি ল'ব লাগিব লগতে ঠিক আছে এটা ক্ৰন'লজি জানিব লাগিব সেই ক্ৰনলজিটো কেনেকুৱা হয় যে চাই লোৱা ঠিক আছে প্ৰথমতে আৰ্লি ইভেণ্টছকেইটা চ' এই ইভেণ্টছৰ ভিতৰত চবতচে ইম্পৰ্টেণ্ট যিটো ইভেণ্ট তোমাক জানিব লাগিব সেইটো হৈছে মুছলিম ইনভেশ্যনছ অঁ ৰাইট মিডিৱেল যিটো আমাৰ হিষ্ট্ৰিটো আৰম্ভ হৈছে ৰাইট সেইটো তোমাৰ মুছলিম ইনভেশ্যনছৰ পৰা আৰম্ভ হৈছে বস্তুটো ছেভেন হাণ্ড্ৰেড টুৱেলভত ঠিক আছে প্ৰথম যিটো মুছলিম ইনভেচন আমাৰ ইণ্ডিয়াত হৈছিলে সেইটো কৰিছিলে মহম্মদ বিন কাছিমে ছিণ্ডত ইনভেট কৰিছিলে ইমানটোক তুমি জানি লোৱা অল ৰাইট ন এই সময়তে বেলেগ বেলেগ ডাইনেষ্টিজ আছিলে যেনেকুৱাকৈ পালাচ আছিলে ৰাষ্ট্ৰগোটাছ আছিলে পাতিহাৰাছ আছিলে চ'লাছ আছিলে অ'কে কিন্তু আমি বৰ্তমান ঠিক আছে কোনটোৰ ওপৰত ফ'কাছ দিম আমি খালি এই তোমাৰ মুছলিম ইনভেশ্যনৰ ওপৰত ফ'কাছ দিম ছ' ফাৰ্ষ্ট মুছলিম ইনভেশ্যনটো কেতিয়া হৈছিলে সাতশ বাৰত হৈছিলে অ'কে চ ক'ত হৈছিলে এইটো চিন্ধত হৈছিলে কোনে কৰিছিলে মহম্মদ বিন কাছিমে কৰিছে ঠিক আছে ন এতিয়া নেক্সট এইটোতো হৈছে প্ৰথম মুছলিম ইনভেশ্যন মই যদি প্ৰথম টাৰ্কিছ ইনভেশ্যন টাৰ্কছ আল্টিমেটলি আমাৰ ইণ্ডিয়াত যিটো মুছলিম ডাইনেষ্টি স্থাপনাটো আছে সেইটো কোনে কৰিছে টাৰ্কিছে কৰিছে টাৰ্কছে কৰিছে নহয় জানো চ' প্ৰথম টাৰ্কিছ যিটো ইনভেশ্যন আছিলে যোনে কৰিছিলে তেওঁ কিন্তু স্থাপনা কৰা নাছিলে তেওঁৰ উদ্দেশ্য আছিলে খালী লুটা ঠিক আছে ইণ্ডিয়া খালি লুটি গুচি যাব চ' সেইজন মানুহ কোন আছিলে ডেট ৱাজ মহম্মদ ছৰি মেহমুদ অফ গাজনী অ কি নাম আছিলে মেহমুদ অফ গাজনী ক্লিয়াৰ নেক্সট ছেকেণ্ড টাৰ্কিছ ইনভেচন যিটো হৈছিলে অ'কে সেইটো কোনে কৰিছিলে মহম্মদ ঘড়ী নাও মহম্মদ ঘড়ীৰ তেওঁৰ কিন্তু ইচ্ছা আছিলে যে তেওঁ কি কৰিব এটা মুছলিম ডাইনেষ্টি ইণ্ডিয়াত স্থাপন কৰিব ঠিক আছে সেইটোৰ কাৰণে তেওঁ ইনভাইট কৰিছিলে অ'কে নাও মহম্মদ ঘড়ী এটাৰ পিছত এটা ইনভাইট কৰি এটাৰ পিছত এটা ৰজাক জয় কৰি গৈ আছিলে কিন্তু তাৰপিছত তেওঁৰ পাল্লা পৰিল কাৰ লগত পৃথ্বীৰাজ চৌহানৰ লগত আৰু পৃথিৱীৰাজ চৌহান অকে ক'ব পাৰা হিজ হিৰ আমাৰ ফালৰ পৰা ইণ্ডিয়াৰ ফালৰ পৰা সেই হিৰোজন আছিলে যোনে এই টাৰ্কিছ ইনভেশ্যনটো একেবাৰে টক্কৰ দিছিলে চ' প্ৰথম বেটেল অফ তাৰাইন যেতিয়া তোমাৰ মহম্মদ ঘড়ীয়ে এটেক কৰিছিলে ইণ্ডিয়াক মানে দেলহীক ঠিক আছে তেতিয়া পৃথ্ৱীৰাজ চৌহান আছিলে ডিফেণ্ডাৰ ঠিক আছে পৃথ্ৱীৰাজ চৌহানে মহম্মদ ঘুৰিক এটা বৰ বেয়াকে কি কৰিলে এই যে তোমাৰ ডিফিট কৰিলে এটা ডিফিট দিলে ঠিক আছে ন তাৰ পিছত মহম্মদ ঘূৰি বুজি পালে যে ইমান সহজ নহয় ইণ্ডিয়াক জয় কৰা তেওঁ কি কৰিলে গুচি গৈ আকৌ নিজৰ যিটো বলটো আছে নহয় আকৌ বঢ়ালে নেক্সট ইয়াৰ আকৌ আৰু বেছি ডাঙৰ মানে তোমাৰ ষ্ট্ৰেংথ লৈ আৰু হিউজ ষ্ট্ৰেংথ লৈ হিউজ পাৱাৰ লৈ আকৌ এটেক কৰিলে এই সময়ত ঠিক আছে পৃথিৱীৰাজ চৌহান সিমান বেছি তোমাৰ সেই বস্তুটো বুজি পোৱা নাছিলে যে তেওঁ আৰু বেছি সৈন্য লৈ এটাক কৰিব আৰু বেছি বল লৈ এটাক কৰিব তেনেকুৱাকে প্ৰিপেয়াৰ কৰা নাছিলে চ' ইন ডেট কেচ পৃথীৰাজ চৌহানে কি কৰিলে পৃথ্ৱীৰাজ চৌহানে যদিও ট্ৰাই কৰিছিলে ডিফেণ্ড কৰিবৰ কাৰণে কিন্তু তেওঁ কৰিব নোৱাৰিলে তাৰমানে ছেকেণ্ড বেটেল অফ তাৰায়নত পৃথিৱীৰাজ চৌহানৰ ডেথ হৈছে অ'কে মানে আফটাৰ দ্য তাৰায়ন পৃথ্ৱীৰাজ চৌহানৰ ডেথ হৈছে হি ৱাজ ডিফিটেড ন এই যে ডিফিটটো এইটো কি কৰিলে এইটো মুছলিম ৰুলটো একেবাৰে মানে আনি দিলে আমাৰ ইণ্ডিয়াত ঠিক আছে চ' ফাউণ্ডাৰ অফ মুছলিম ৰুল ইন ইণ্ডিয়াত যদি আমি কাৰোবাক কওঁ তেতিয়াহ'লে সেইটো কোন হ'ব ঠিক আছে বহুতে তোমালোকে এবাক বুলি ক'বা বা একচুৱেলি সেইটো মহম্মদ ঘুৰি আছে বিকজ তেওঁ ফাউণ্ডেশ্যন ষ্টোনটো ৰাখিছে য়েছ ৰিয়েল ফাউণ্ডাৰ অফ মুছলিম ডাইনেচি হৈছিলে এবাক ঠিক আছে এবাক হৈছিলে নাও মহম্মদ ঘুৰিৰে জেনেৰেল আছিলে মহম্মদ ঘুৰিৰে ছাৰ্ভেণ্ট আছিলে এবাক তেওঁ যেতিয়া ইণ্ডিয়াত আছিলে সিহঁতে কি আছিলে জেনেৰেল আছিলে খালি তেওঁ নাছিলে মহম্মদ বিন বাক্তিয়াৰ খেলজিও আছিলে অকে এবাকে তেতিয়া ৰাজ কৰি আছিলে যেতিয়া এবাক ইয়াৰ পৰা গুচি যাবা যেতিয়া তেওঁৰ মানে অৱস্থাটো বেয়া হয় অকে তেতিয়া দিল্লীৰ বা ইণ্ডিয়াৰ যিমান মানে তোমাৰ পাৱাৰ আছে বা ধৰি লোৱা এডমিনিষ্ট্ৰেশ্যন আছে তাৰ কণ্ট্ৰলটো তেওঁ এবাকৰ হাতত দি গৈছিলে আণ্ডাৰষ্টুড আৰু সেই তাৰ পৰা আৰম্ভ হ'ল এবাকৰ শ্লেভ ডাইনেছ ক্লিয়াৰ বুজি পালা আণ্ডাৰষ্টুড নাও ফাৰ্ষ্ট আৰু ছেকেণ্ড বেটেল অফ তাৰাইন কেতিয়া হৈছিলে প্ৰথম বেটেল অফ তাৰাইন হৈছিলে ইলেভেন নাইণ্টি ওৱান ছেকেণ্ড বেটেল অফ তাৰাইন হৈছিলে ইলেভেন নাইণ্টি টু কথাটো মনত ৰাখিবা ইলেভেন নাইণ্টি ওৱানত মহম্মদ ঘূৰি ডিফিট মানে ডিফিট হ'ল ইলেভেন নাইণ্টি টুত পৃথিৱীৰাজ চৌহান ডিফিটেড হ'ল বুজিলা চ' এই তিনিটা যিটো বেটেল আছে বা চৰিভেণ্ট আছে অফ মুছলিম ইনভেশ্যন এইটো মনত ৰাখা অ'কে নেক্সট আহি যোৱা তো মেহমুদ অফ গাজনী চ' মেহমুদ অফ গাজনী কোন আছিলে ফাৰ্ষ্ট অফ অল নহয় জানো ধ্যান দি শুনিবা দেই অকেন্স কনচেপ্ট ক্লাছ হয় অকণমান ৰজা আছিলে আফগানিস্তানত আছে ঠিক আছে নাও চুবক তুগিন আৰু মেহমুদ ঠিক আছে ইহঁতে বহুত বেছি ডমিনেণ্ট ৰুলাৰ টাইপ আছিলে অকে অকণমান পাৱাৰফুল ৰুলাৰ টাইপ আছিলে চুবক তুগিন ঠিক আছে মেহমুদ অফ গাজনীক পঠাইছিলে তোমাৰ এই যে পাঞ্জাৱ যিটো আছে পাঞ্জাৱত ৰজাক এটেক কৰিব কাৰণে পাঞ্জাবৰ ৰজাক যেতিয়া তোমাৰ তেওঁক ডিফিট কৰিলেইট সেই সময়ত পাঞ্জাৱৰ ৰজা কোন আছিলে হু ৱাজ দাচ ৱান কিং অফ পাঞ্জাৱ সেই সময়ত সেই সময়ত পাঞ্জাৱৰ ৰুলাৰ আছিলে জেপাল ৰাইট কোন আছিলে জেপাল আছিলে অ ৰাইট ন এইটো কোৱা হয় যে চুবক টি গিন ইন ইজ লাষ্ট ডেজ যেতিয়া তেওঁ মানে অৱস্থা বেয়া হৈ গৈছিলে তেওঁৰ অকণমান প্ৰব্লেম হৈছিলে উইথ মেহমুদ অফ গাজনী বিকজ মেহমুদ অফ গাজনী অভাৰ এম্বিচিয়াছ আছিলে ৰাইট তেওঁ চব বস্তু নিজৰ কাৰণে বিচাৰিছিলে তেওঁ মানে নিজে ৰজা হ'ব বিচাৰিছিলে কিন্তু চুবকটো গিন তেওঁ খুব এটা বেছি ফেভাৰ কৰা নাছিলে ফেভাৰ কাক কৰিছিলে তেওঁৰ য়াংগাৰ ছান মানে তেওঁৰ সৰু ভাইটিক অ'কে মানে মেহমুদৰ সৰু ভাইটিক আৰু তেওঁৰ নিজৰ সৰু ল'ৰাক ঠিক আছে তেওঁৰ নাম আছিলে ইছমাইল অকে ইছমাইল

মই ইয়াতে একো মানে ইণ্ডিয়াত কোনো ধৰণৰ মুছলিম ৰুল স্থাপন কৰিব আছে সেইটো মই লৈ যাব লাগে কেন ইউ টেল মি ছেভেনটিন বাৰ অকে সোতৰ বাৰ তেওঁ ৰেট কৰিলে ইণ্ডিয়াত অকে আৰু তেওঁ আহিছে কোনফালৰ পৰা এই নৰ্থ ৱেষ্ট ফালৰ পৰা ন এটা কথা ভাবি লোৱা ঠিক আছে ক'ৰবাত সোমাব কাৰণে অকে এতিয়া এণ্ট্ৰি পইণ্ট থাকে চ' আমাৰ ইণ্ডিয়াৰ এণ্ট্ৰি পইণ্ট সেই সময়ত পাঞ্জাৱৰ যিটো ৰিজন আছিলে সেইটো আছিলে নাও তেওঁ ভালকে জানিছিলে মই যদি পাঞ্জাৱটো নিজৰ আণ্ডাৰত লৈ লওঁ তেতিয়াহ'লে মই যেতিয়া তেতিয়া সোমাই এটেক কৰি লুটি আহিব পাৰিম কিন্তু মোৰ তাতে যদি পাঞ্জাৱ নাথাকে তেতিয়াহ'লে বাৰে বাৰে মই যেতিয়া সোমাব লাগিব কি কৰিব লাগিব মোক ফাইট কৰিব লাগিব ৱাৰ কৰিব লাগিব নহয় জানো সেইটো হ'ব নাও এইটো যদি হয় ঠিক আছে তাতছে ভাল মই পাঞ্জাৱটো নিজৰ হাততে ৰাখোঁ হয় নে নাই চ' তেওঁ কি কৰিলে প্ৰথমতে পাঞ্জাৱক এটেক কৰিলে এটেক কৰি পাঞ্জাৱটো নিজৰ হাতত লৈ ল'ল অ ৰাইট ন তেওঁ যিটো জেপালৰ লগত ফাইট হৈছিলে সেইটো হৈছিলে ফাৰ্ষ্ট বেটেল অফ ৱেহিন্দে থাউজেণ্ড ওৱান এডি জেপাল ঠিক আছে ইয়াতে ডিফিটাৰ হৈছিলে ন জেপাল এই যে তোমাৰ যিটো ডিফিটটো আছে নহয় অপমানটো সেইটো সহ্য কৰিব পৰা নাই চ' তেওঁ কি কৰিলে নিজক জিন্দা জ্বলাই দিলে ঠিক আছে নিজকে কি কৰিলে জ্বলাই দিলে অ ৰাইট নাও এইটো বদলা জেপালৰ ল'ৰা ল'বলৈ গৈছে ফ্ৰম মেহমুদ আনন্দপাল অ ৰাইট নেক্সট তাৰমানে আফটাৰ ফিউ ইয়াৰ্চে আনন্দ পাল আৰু মেহমুদ অফ গাজনীৰ ভিতৰত আৰু এটা ফাইট হ'ল ইয়াত কৈছে ছেকেণ্ড বেটেল অফ ৱাহিন্দে এইটো কেতিয়া হৈছে থাউজেণ্ড এইটত হৈছে কিন্তু ইয়াতেও অলৰাইট মেহমুদ অফ গাজনী জিকিলে যদিও আনন্দ পালে বহু কিংছকেইটাক নিজৰ ছাইডত আনি একেবাৰে এটা য'ত এটা ডাঙৰ আৰ্মি লৈ এটেক কৰিছিলে অকে তাৰমানে দুয়োজনে একেবাৰে ফাইট কৰিছিলে কিন্তু তেতিয়াও মেহমুদ অফ গাজনীক ডিফিট কৰিব পৰা নাই ইনফেক্ট মেহমুদ অফ গাজনী ঠিক আছে আনন্দ পালক আৰু তেওঁৰ সেই কনফিডেৰেচি অফ কিঙক পূৰা ডিফিট কৰি দিছে মে আ ভেৰি গুড ইভিনিং ভেৰি গুড ইভিনিং অ'কে নাও তেওঁতো বহু এক্সপেটিশ্যন কৰিছে এটাৰ পিছত এটা এক্সপেডিশ্যন কৰিছে নহয় জানো সোতৰ বাৰ এক্সপেটিশ্যন কৰিছে কিন্তু চবতছে ইম্পৰ্টেণ্ট যিটো এক্সপেটিশ্যন আছিলে তেওঁৰ সেইটো কোনটো আছিলে তেওঁৰ ছিক্স ছিক্সটিন চৰি ছিক্সটিন নম্বৰ এক্সপেটিশ্যন ষোল্ল নম্বৰ এক্সপেডিশ্যন অল ৰাইট আৰু এইটো কি আছিলে সোমনাথ মন্দিৰৰ এক্সপেডিশ্যন সোমনাথ মন্দিৰ লুটিব আহিছিলে ঠিক আছে চ' আৰু সেই সময়ত আছিলে ভীমা ওৱান এই যে সোমনাথ মন্দিৰটো এইটো কাঠিয়াৰ যিটো ৰিজন আছে তাতে আছে ন সোমনাথ মন্দিৰ যেতিয়া লুটি তেওঁ গৈ আছিলে বাটতে তেওঁ কিছুমান তোমাৰ জাৰ্টছে এটেক কৰিলে আৰু এই জাৰ্টছে

তেওঁৰ নিজৰ ক'ৰ্টত বা মেহমুদৰ সময়ত তিনিজন ইম্পৰ্টেণ্ট মানুহ আছিলে যিটো তোমাৰ ইমান কুৱেশ্যন সুধি থাকে এজন হ'ল ফিৰদাউচি তেওঁ পাৰ্চিয়ান পোৱেট আছিলে তেওঁক আমি হোমাৰ অফ দ্য ইষ্ট বুলি জানো আৰু তেওঁৰ ৰাইটাৰ আছিলে শ্বাহনাৰ তাৰ পিছত আছিলে আলবেদী তেওঁ এজন ব্ৰিলেন স্কলাৰ আছিলে চেণ্ট্ৰেল এছিয়াৰ পৰা যোনে তেহকিকীহীন লিখিছিলে আৰু তেওঁ প্ৰথম মুছলিম আছিলে যোনে পুৰাণছকেইটা পঢ়িছিলে অ ৰাইট তাৰপিছত উদ্বী তেওঁ হিষ্টৰিয়ান আছিলে কৰ্ট হিষ্টৰিয়ান যোনে কিতাপুল য়ামিনী আৰু তাৰিকি য়ামিনী লিখিছিলে অ'কে ইমানটোক মন থাকিব য়েছ নাও কাম টু মহম্মদ ঘড়ী অ'কে তেওঁ আছিলে ফাউণ্ডাৰ অফ মুছলিম এম্পায়াৰ ইন ইণ্ডিয়া অ'কে আণ্ডাৰষ্টুড নাও মহম্মদ ঘড়ী তেওঁ কিন্তু ইণ্ডিয়াত এটেক এইটোৰ কাৰণে কৰা নাই লুটিবৰ কাৰণে তেওঁৰ মেইন এইম কি আছিলে মই ইণ্ডিয়াতে থাকিম মই ইণ্ডিয়াতে এটা ডাইনেষ্টি ক্ৰিয়েট কৰিম অ'কে নাও তেওঁৰ নিজৰো যিটো মানে ডাইনেষ্টিটো আছিলে তেওঁ সেইটো কি কৰিলে হেৰুৱাইছিলে অ'কে চ' তেওঁ সেইটোৰ কাৰণে তেওঁ বিচাৰিছিলে যে মই ইণ্ডিয়াই নিজৰ ডাইনেষ্টিটো কৰিম ইয়ে নাও তেওঁ ৰুলাৰ আছিলে অফ এ স্মল কিংডম ইন আফগানিস্তান অ'কে আণ্ডাৰচুড কিন্তু আগৰ পৰাই তেওঁ ভাবি আছিলে সপোন যে মোৰ এটা ডাঙৰ কিংডম হ'ব অ'কে ইণ্ডিয়া মোৰ আণ্ডাৰত আহিব মই ইণ্ডিয়াত ৰুল কৰিম শাসন কৰিম যিটো তোমাৰ তেওঁৰ হৈছে সফল হৈছে এই বস্তু তেওঁ সফল হৈছে অ'কে ন যেতিয়া তেওঁ এটেক কৰিছিলে ইণ্ডিয়াত তেতিয়া কোন আছিলে ৰজা পৃথ্ৱীৰাজ চৌহান আছিলে হু ৱাজ এ কিং অফ দেলহী এট দেট টাইম আণ্ডাৰচুড ন পৃথ্ৱীৰাজ চৌহান ট্ৰাইড টু ডিফেণ্ড ইণ্ডিয়া প্ৰথম বেটেল অকে যিটো তোমাৰ বেটেল অফ টেৰাইন হৈছিলে তাতে তেওঁক খেদাই দিছিলে কিন্তু খেদি দিয়াৰ পিছতো তেওঁ আকৌ আহিলে ইন দা ছেকেণ্ড বেটেল অফ টেৰাইন আৰু তাৰপিছত ডিফিট কৰিলে দেলহী আৰু তোমাৰ আজমেৰ দুটাকে কেপচাৰ কৰিলে কেপচাৰ কৰি তাৰপিছত কি কৰিলে মুছলিম ডাইনেষ্টি মুছলিম দূৰৰ স্থাপনা কৰিলে ক'ত আমাৰ ইণ্ডিয়াত আণ্ডাৰষ্টুড নাও তেতিয়া তাৰপিছত তেওঁ যিবিলাক জেনেৰেলছ আছে সেই জেনেৰেলছকেইটা ক'লে যে তুমি এইফালে যোৱা ইফালে কনকাৰাৰ কৰা তুমি সিফালে যোৱা সেইটো কনকাৰাৰ কৰা তেনেকুৱা এটা জেনেৰেল আছিলে বাক্তি আৰিলজী অ'কে তেওঁ কি কৰিছিলে বিহাৰ আৰু বেংগলৰ পৰা আৰু লগতে যিটো ইউনিভাৰ্চিটি আছিলে বিহাৰত বিক্ৰমাৰশিলা যিটো ইউনিভাৰ্চিটিজ আছিলে এইবিলাক পুৰা ডিষ্ট্ৰয় কৰি দিলে আণ্ডাৰষ্টুড নাও যেতিয়া মহম্মদ ঘড়ী মৰিলে তেতিয়া তেওঁ কুতুবুদ্দিন এবাকক এৰি দিছিলে ঠিক আছে তেওঁক মানে কৈ দিছিলে যে তুমি এতিয়া মোৰ যিটো ডাইনেছ মোৰ যিটো তোমাৰ ইয়াতে যিবিলাক মই ইনভেট কৰি তাৰপিছত লৈছো কব্জা কৰিছো সেইবিলাক বস্তু তুমি চামালিবা এটা কথা মনত ৰাখিবা চি দিছ চাৰ্ট অকে এই চাৰ্টটো চোৱা আমাৰ কোনটো বুদ্ধি নেপাকৰ পৰা আৰম্ভ হৈছে ঠিক আছে ক্লিয়াৰ আহিল ছয়িদাইষ্টি তাৰ পিছত আহিল লোদী ডাইনেষ্টি চামাজমে আজ আৰ এতিয়া এই যে পাঁচটা এই পাঁচটা আছে ন ট'টেল এই পাঁচটা ডাইনেষ্টিকে ডেইলি চাল্টেনেট বুলি কোৱা হয় কি বুলি কোৱা হয় গোটেই ডেইলি চাল্টেনেট বুলি কোৱা হয় ক্লিয়াৰ ন এতিয়া আমি অকণমান কোনে মানে কোন কোন মেইন মেইন ৰজা আছিলে এইটো চাই লওঁ চোৱা শ্লেভ ডাইনেচিৰ বা আমাৰ চাল্টেনেটৰ ডেইলি চাল্টেনেটৰ আৰম্ভণিটো হৈছিলে টুৱেলভ হাণ্ড্ৰেড এণ্ড ছিক্সৰ পৰা বিকজ টুৱেলভ হাণ্ড্ৰেড এণ্ড ছিক্সৰ পৰা কুটুবুদ্ধ আৰম্ভ হৈছে ৰাইট তেওঁ বেছি বছৰ ৰুল কৰা নাই খালি চাৰি বছৰ কৰিছিলে ঠিক আছে চ' কুতুবদ্দিন এবাক তেওঁ ৰুল আৰম্ভ হৈছে কুতুবুদ্দিন এবকৰ বিষয়ে আমি আৰু পঢ়িম কিন্তু যে থুলমুলকে জানি লোৱা তেওঁক লাগ বাৰ্কছ বুলি কৈছিলে কুতুবুনাৰ তেওঁক কনষ্ট্ৰাক কৰিছিলে অ ৰাইট আৰু এটা আননেচাৰেল ডেথ হৈছিলে তেওঁৰ অ'কে কি হৈছিলে কেনেকুৱা হৈছিলে আমি অকণমান পিছত পঢ়িম নাও তেওঁৰ পিছত অ'কে তেওঁৰ এটা ল'ৰা আছিলে তেওঁ হৈছিলে তাৰ পিছত তেওঁ নেক্সট ইম্পৰ্টেণ্ট ৰুলৰ আহিছিলে ইলটুট মিছ তেওঁ জোঁৱাই আছিলে অ'কে নাও তেওঁক ৰিয়েল কনচলটেটাৰ অফ দেলহী চাল্টেন বুলি কোৱা হয় ন কুতুবুদ্দিন এবাকক ফাউণ্ডাৰ অফ দেলহী চাল্টেনেট বা মুছলিম ৰুল ইন ইণ্ডিয়া বা মুছলিম ৰুল ইন ইণ্ডিয়া বুলি কোৱা হয় ঠিক আছে ৰিয়েল ফাউণ্ডাৰ কাক বুলি কোৱা হয় ক'তোপতি নেবাকক কোৱা হয় যদি মুছলিম ৰুলৰ ফাউণ্ডাৰ মই কওঁ কোন হয় বা তোমাৰ ফাউণ্ডেশ্যন ষ্টোন কোনে ৰাখিছে সেইটো কোনটো হ'ব সেইটো কোনে হ'ব চৰি সেইটো হ'ব তোমাৰ মহম্মদ ঘড়ী কিন্তু মই যদি তোমালোকক কওঁ ৰিয়েল ফাউণ্ডাৰ আমাৰ মুছলিম ৰুলৰ কোন হয় ইণ্ডিয়াত তেতিয়াহ'লে এইটো হ'ব এবাগ ইলটোত ৰিয়েল ফাউণ্ডাৰ নাছিলে বাট কনচলটেটাৰ আছিলে তাৰ মানে কি হয় স্থাপনা তেওঁ কৰিছে আচলতে কিন্তু ঠিক আছে সেইটোক তোমাৰ পূৰা এটা চিষ্টেমেটিক ৱেত একেবাৰে একজুট বা ধৰি লোৱা ষ্ট্ৰং কোনে কোনে কৰি তুলিছে সেইটো কৰিছে ইলটোত মিছে আৰু কোনো কোৱা নাই ঠিক আছে ন ইলুত মিছৰ পিছত আহিছে ৰজিয়া চুলতানা ইলিজ নিজৰ সময়তে কৈ গৈছিলে যে মোৰ যে ডটাৰ আছে অ'কে মোৰ যে ছোৱালী আছে ৰাজিয়া তেওঁ হ'ব লাগে নেক্সট চুলতান কিন্তু ইনিচিয়েলি তেওঁ হোৱা নাছিলে অ'কে বিক'জ বাকী যিবিলাক মানুহ আছে কিয় এটা তোমাৰ ধৰি লোৱা লেডিজৰ পৰা কথাটো শুনিব অৰ্ডাৰটো ল'ব ন সেই সময়ত তেনেকুৱা নাছিলে মই মেইল ডমিনেটেড ছ'চাইটি আছিলে নহয় জানো এতিয়া মেইল ডমিনেটেড ছ'চাইটিত এজন ফিমেলে ৰাজ কৰিব সেইটো মানুহে সহ্য কৰা নাছিলে সেইটোৰ কাৰণে ইনিচিয়েলি ৰজিয়া হোৱা নাছিলে কিন্তু পিছত গৈ গম পালে যে যিবিলাক যিটো ছাকচেছাৰ আহিছে তেওঁ কেপেবল নহয় অ'কে ৰাজিয়াই কেপেবল আছিলে চ' ৰাজিয়াক বনাই দিলে ন ইলুট মিছে নিজৰ সময়ত এটা পাৱাৰফুল গ্ৰুপ অফ নভেলছ বনাইছিলে অ'কে এটা এনেকুৱা গ্ৰুপ বনাই দিছিলে যাৰ পাৱাৰ এক্সট্ৰিম আছিলে সেইটো হৈছিলে চালিচা কি আছিলে চালিচা অ গ্ৰুপ অফ ফৰ্টিনিচা পুৰা তোমাৰ যিটো তোমাৰ এডমিনিষ্ট্ৰেশ্যন আছে যিটো তোমাৰ এই যে তাক্তৰ যিটো তোমাৰ পাৱাৰটো আছে সেইটো কণ্ট্ৰল কৰিব আৰম্ভ কৰিলে লাষ্টত গৈ বালবান যে আছিলে বালৱানে এইটো শেষ কৰিলেজিয়া চুলতানৰ পিছত কিছুমান উইক ছাকচেচাৰ্ছ আহিছিলে তাৰ পিছত আহিছে গ্যাসুদ্দিন বালবান অ'কে গ্যাসুদ্দিন বালবানে পূৰা যিটো চালিচা আছে সেইটো পূৰা কম্পেক্ট মানে শেষ কৰি দিলে শেষ কৰি তাৰপিছত নিজৰ যিটো এই এম্পায়াৰটো যে আছে এম্পায়াৰটো ভালকৈ ধৰি থলে ৰাইট আৰু তেওঁ বহুত চিৰিয়াছ মানুহ আছিলে তেওঁ কিছুমান বহুত ষ্ট্ৰিক্ট ৰুলচ বনাই দিছিলে যে যদি কোনোবা ৰুল মানে কৰিব বিচাৰে আৰু সেইটো লং টাইমৰ কাৰণে কৰিব বিচাৰে হয় কিছুমান ৰুলচ মানুহে ফ'ল' কৰিব লাগিব অ'কে আৰু ৰুলে নিজক বচাবৰ কাৰণে অ'কে অকণমান স্মাৰ্ট হ'ব লাগিব ঠিক আছে স্পাইচৰ ওপৰত বেছি গুৰুত্ব দিছিলে ঠিক আছে নভেলচৰ ওপৰত বেছি গুৰুত্ব দিছিলে যে সিহঁতে বেছি পাৱাৰফুল যেন নহয় নাচায় অ ৰাইট মই এটা ষ্টৰীৰ নিচিনা তোমালোকক কৈ আছো এতিয়া বৰ্তমান আমি অকণমান ভিতৰত যাম পিছত ইয়ালৈকে বুজি পাইছা ক্লিয়াৰ আণ্ডাৰষ্টুড নাও নেক্সট আহিছে তোমাৰ খিলজি ডাইনেষ্টি অ ৰাইট আফটাৰ দ্যা শ্লেভ ডাইনেষ্টি যাক আমি মামিলুক ডাইনেষ্টি বুলিও কওঁ ঠিক আছে মামিলুকৰ মানেই হয় শ্লেভ ডাইনেষ্টি অ'কে চ' মামেলুক ডাইনেষ্টিৰ পিছত আহিছে খিলজি ডাইনেষ্টি খিলাই ফাউণ্ডাৰ জাল খিলে বা ইমানচাৰী নাছিলে যদিও তেওঁ পইচা থইচা বা ইনভেচন কৰিব ভাল পাইছিলে কিন্তু তেওঁ অকে আলাউদ্দিন খিলজিৰ নিচিনা ক্ৰুৱেল মানুহ নাছিলে অ ৰাইট আলাউদ্দিন খিলজি হৈছে নেক্সট ৰুলাৰ ইন দ্য খিলজি ডাইনেষ্টি তেওঁ জালালুদ্দিন খিলজীক মাৰি তাৰপিছত কি কৰিছে কব্জা কৰি লৈছে থ্ৰোনত ন তেওঁ জালুন খিলজীক মাৰিব কাৰণে অকে বহু মানে ডাঙৰ ডাঙৰ ৰেডচ কৰিছে ঠিক আছে বেলেগ বেলেগ ঠাইৰ পৰা অকে দেৱাগিৰি বুলি এনেকুৱা এটা জেগা আছে তাতে বহুত ধন সম্পত্তি তেওঁ পাইছে এই সম্পত্তি তেওঁ কিয় আনিছে জানা এই সম্পত্তিটো আনিছে যে তেওঁ যে জালালুদ্দিন খিলজিৰ হত্যা কৰিব হত্যা কৰাৰ পিছত যিবিলাক নবেলচ থাকিব যিবিলাক সিহঁতৰ তেওঁৰ যে যিবিলাক আৰ্মি থাকিব সেই আৰ্মি কেইটাক নিজৰ চাইডত কৰিবৰ কাৰণে এই টকাটো দি হাইট কোৱা ঠিক আছে না তেওঁ বহুত বেছিভ আনিছে নিজৰ পাৱাৰটো বনাই ৰাখিব কাৰণে না দাগ আৰু ইণ্ট্ৰডিউচ কৰিছে ৰাইট আৰু এইবিলাক যিবিলাক ৰুলাৰ্ছ আছে সিহঁতেও মানে ইউটিলাইজ কৰিছিলে ছেম বস্তুবোৰ অ'কে বিকজ ইমান বেছি এফিচিয়েণ্ট আছিলে বস্তুবোৰ ৰাইট ক্লিয়াৰ বুজি পালা নেক্সট আহি যোৱা টুগলাক ডাইনেষ্টি ঠিক আছে অ'কে ফাউণ্ডাৰ কোন আছিলে গিয়াচদ্দিন টুগলাক এই টুগলাক ডাইনেষ্টি ঠিক আছে দুটা ইম্পৰ্টেণ্ট ৰুলাৰ বহুত ফেমাছ হয় আৰু মানে বহুত বেছি আমি মানে পঢ়োঁ তেওঁৰ বিষয়ে এজেণ্টিত প্ৰথম হ'ল মহম্মদ বিন টুগলাক তেওঁক মিক্সাৰ অফ অপ'জিট কোৱা হয় অ ৰাইট এইটো কিয় কোৱা হয় বিকজ তেওঁৰ যিবিলাক থিংকিং আছিলে চিন্তাধাৰা আছিলে নিজৰ এজৰ বহুত আগত আছিলে ৰাইট ইট ৱাজ নট দে তেওঁ আজিৰ কথাটো ভাবি আছে ইভেন তেওঁ এনালাইচিছো কৰিব পৰা নাই যে তেওঁৰ যিবিলাক এক্সপেৰিমেণ্ট কৰি আছিলে অ'কে উইথ ৰেচপেক্ট টু মেনি থিংছ ঠিক আছে এডমিনিষ্ট্ৰেশ্যন সেই এক্সপেৰিমেণ্টছকেইটা ইনডাইৰেক্টলি অকণমান বেলেগভাৱে বা অকণমান তোমাৰ বেয়াভাৱে ইফেক্ট কৰি আছিলে মানুহবোৰক ৰাইট সেইটোৰ কাৰণে তেওঁক মিক্সাৰ অফ অপ'জিটছ বুলি কৈছিলে যদিও মানে ফিউচাৰত আমি ভাবিব পাৰোঁ যে এইটো এটা ভাল আছিলে ডিচিশ্যন মানে একচুৱেলি ইউন' এটা ভাল ডিচিশ্যন হ'ব পাৰিছিলে কিন্তু সেই সময়ত এই ডিচিশ্যনকেইটা লোৱাটো একেবাৰে ভুল আছিলে আণ্ডাৰষ্টুড চ' হি ইজ কনচিডাৰ্ড টু বি ৱাৰ্ড মিক্সাৰ অফ অপ'জিটছ নেক্সট আহিছে ফিৰোদ শ্বাহ তুগলাক অ'কে তেওঁ অকণমান ভাল আছিলে তেওঁ ডাঙৰ ডাঙৰ চিটি চহৰকেইটা বিল্ড কৰিছে অ'কে এই যে তুগলাক ডাইনেষ্টি যেতিয়া ৰুল কৰি আছিলে সেই সময়তে টাইমোৰে ইণ্ডিয়াত ইনভেট কৰিছিলে আৰু টাইমোৰে যেতিয়া ইনভেট কৰিছিলে তেতিয়া তোমাৰ ৰুলাৰ আছিলে মহম্মদ শ্বাহ তুগলাক অ'কে ক্লিয়াৰ ন নেক্সট আহিছে কোনে নেক্সট আহিছে তোমাৰ ছাইদ ডাইনেষ্টি ঠিক আছে ছাইদ ডাইনেষ্টি যিবিলাক ৰুলাৰ্ছ আছিলে সিহঁতে কিন্তু ইণ্ডিপেণ্ডেণ্ট ৰুলাৰ্ছ নাছিলে টাইমোৰে ইনভেট কৰিছে ন ঘ কিজৰ খান মুবাৰক শ্বাহ মহম্মদ শ্বাহ আলম শ্বাহ ৰাইট দিছ ৱেট দা ইম্পৰ্টেণ্ট ৰুলাৰ্ছ অফ দিছ ছাইদ ডাইনেচিটি নেক্সট আহিছে লোধি ডাইনেচটি অকে লোধি ডাইনেচিৰ ফাউণ্ডাৰ কোন আছিলে বেহল লোধী ঠিক আছে তাৰপিছত নেক্সট ইম্পৰ্টেণ্ট ৰুলাৰ আহিছে চিকেণ্ডাৰ লোধী আৰু দেন আহিছে ইব্ৰাহিম লোধী ইব্ৰাহিম লোধিৰ ফাইট হৈছিলে মোগল বাবাৰ ঠিক আছে আৰু বাবাৰে পানী পাটত যিটো ফাইট আছিলে তাতে ইব্ৰাহিম লোধীক ডিফিট কৰিছে অকে তাৰপিছত মোগল ডাইনেচি স্থাপনা হৈছে আৰু দেল্লী চাল্টেনেটৰ এণ্ড হৈ গৈছে আমি এই ক্ৰ'নলজিটো জানিব লাগে এতিয়া মই তোমালোকক কিন্তু পূৰা ভিতৰত গৈ কোৱা নাই অ'কে মই জাষ্ট ওপৰৰ ওপৰি কৈ আছো অকে কি কৰি আছো ওপৰৰ ওপৰি কৈ আছো যে কেনেকুৱাকে তোমাক মনত ৰাখিব লাগিব এই পাৰ্টিকুলাৰ চাৰ্টটো বা এই পাৰ্টিকুলাৰ টাইম লাইনটো এইটোয়ে এবাৰ মনত থাকি গ'ল তোমালোকৰ ঠিক আছে ভিতৰত যিবিলাক বস্তুকেইটা কম ন বহুত ইজিলি তোমালোকে মনত ৰাখিব পাৰিবা ক্লিয়াৰ হৈছে ক্লিয়াৰ হৈছে য়েছ য়েছ আৰু ন' আই এম গুড আই এম গুড থেংক ইউ ছ' মাছ মই কমেণ্টছ কেইটা চাব পৰা নাই গাইজ বিকজ মই ইফালে পঢ়াই আছোতো কনচেপ্ট ক্লাছে চ' সেইটো কাৰণে অ দালৈকে ক্লিয়াৰ হৈছে তোমালোকৰ এই যে এইটো আছে এই বস্তুটো মনত ৰাখা অ'কে আৰু আমি দেলহী চাল্টাৰনেটৰ যিটো তোমাৰ নেক্সট ক্লাছত পুৰা ভালকে আৰম্ভ কৰিম এটা এটা চিংগল চিংগল যিটো তোমাৰ ৰুলাৰ আছে অকে সিহঁতৰ বিষয়ে জানিম

ট নাটা তোমাৰ দিল্লী চাল্টেনেট আছিলে মানে দেল্লী চালটানে ন কিছুমান ইম্পৰ্টেণ্ট বস্তু প্ৰথম যিটো তিনিটা ডাইনেষ্টি আছিলে তাৰমানে খিলজি ডাইনেষ্টি টুগলাক ডাইনেষ্টি এক এটা টাৰ্কিছ ডাইনেষ্টি হয় কি হয় আছে আৰব আছিলে কোন আছিলে আৰৱ আছিলে সিহঁতে কৈছিলে যে আমাৰ যিটো ডিচেণ্ট আমি যিটো মানে আমাৰ ৰেচটো হয় সেইটো প্ৰফেট মহম্মদ যে আছে প্ৰফেট মহম্মদৰ ৰেচৰ পৰা আমি হয় প্ৰফেট মহম্মদ হয়তো বুজি পালা দেন কামছ লদিনেছ লাইনেচি আছিলে আফগানছ অকে কোন আছিলে আফগান্ছ অল দ মুছলিমছ হোৱা তেওঁলোকে কিন্তু বেলেগ বেলেগে আছিলে ঠিক আছে টৰ্কছ আছিলে আৰব আছিলে আফগানছ আছিলে ক্লিয়াৰ নাও আমি কিন্তু ইয়াৰ ভিতৰতো পঢ়িম অকণমান দেথিং অকে কিছুমান মাইনুত মাইনুত বস্তু আছে যিটো আমি পঢ়িব লাগিব ইয়াতে নাও ম'ষ্ট নাম্বাৰ অফ চুলতান চবতচে বেছি চুলতান কোনটো ডাইনেচি আছিলে শ্লেভ ডাইনেচি আছিলে ঠিক আছে লিষ্ট নাম্বাৰ অফ চুলতান যিটো কোনটো ডাইনেচ আছিলে লোধি ডাইনেচি আছিলে টুগলাকছ ঠিক আছে টুগলাক ডাইনেচি চবতছে বেছি টাইমৰ কাৰণে ৰুল কৰি আছিলে অলৰেট আৰু চবতচে সৰু টাইমৰ কাৰণে কোনটো ডাইনেচি ৰুল কৰিলে খিলজি ডাইনেচি নাও টুগলাকছ সিহঁতে ভাষ্ট এটা কাণ্ট্ৰি ৰুল কৰিছে সৰু এৰিয়া ৰুল কৰিছে বুজি পালা বুজি পালা ক্লিয়াৰ ক্লিয়াৰ হৈছে য়েছ এই বস্তুকেইটা কিছুমান মনত ৰাখিব লাগিব তোমাক এই বস্তুটোৱে ইম্পৰ্টেণ্ট হয় অল ৰাইট এই বস্তুটোৱে মেইন হয় ক্লিয়াৰ ন তাৰে পিছত আমি নেক্সট ক্লাছত যেতিয়া আমি যাম তেতিয়া আমি এই যে তোমাৰ শ্লেভ ডাইনেচি ঠিক আছে গোটেইটো তাৰপিছত আমি এটা এটাকে গোটেইকেইটা ডাইনেষ্টি কৰিম অঁ ৰাইট আজি ইয়ালৈকে থাকক ইমানটোকে থাকক নেক্সট ক্লাছ যিটো আমাৰ থাৰ্ছ ডে হ'ব তাতে আমি শ্লেভ ডাইনেষ্টি পঢ়িম আমি এটা এটা ৰুলাৰ ঠিক আছে ৰাইট ফ্ৰম কুটুবুদ্দিন এবাৰ্গ ঠিক আছে টিল দ্য লাষ্ট ৰুলাৰ ঠিক আছে লাষ্ট ইম্পৰ্টেণ্ট ৰুলাৰ বালবান হয় অ'কে বালৱানৰ পিছতো কোন আহিছে এইবিলাকো আমি চব পঢ়িম অ'কে আৰু কেনেকুৱাকৈ তাৰপিছত খিলজি ডাইনেষ্টি স্থাপনা হৈছে সেইটো আমি পঢ়িম অ'কে উই উইল ৰিড ইট লাইক এ ষ্ট'ৰি ঠিক আছে তোমালোকে ন কাৰেণ্ট এফেয়াৰ্ছৰ ক্লাছ টু যিটো আছে ঠিক আছে এইটোও ল'ব কাৰণে এইটো এটা বহুত ভাল তোমাৰ মানে ক্লাছ হয় এইটো তোমাৰ এক্সামিনেশ্যন পাৰপাছত বহুত হেল্প কৰিব বিকজ আমি কাৰেণ্ট এফেয়াৰচটো নেগলেক্ট কৰোঁ বহুতে নেগলেক্ট কৰোঁ আৰু বহুতে মেটেৰিয়েলেই বিচাৰি নাপাওঁ ইমানকেইটা মেটেৰিয়েল আছে চ' সুমিতা মেমৰ ক্লাছ হয় বহুতে ভাল ক্লাছ হয় এইটো ল'ব পাৰা লগতে যোনে যোনে তোমালোকে এডিআ এতিয়ালৈকে বেষ্ট ল'ব ভাবি আছা ঠিক আছে এই যে মিছন মহা সংগ্ৰাম বেচটো আহি গৈছে ঠিক আছে এইটো তুমি ল'ব পাৰা ল'ব কাৰণে ৱাই ডাবল ছেভেন ফাইভ ঠিক আছে এই ক'ডটো ইউজ কৰিবা অ'কে ন লগতে তুমি যদি মেথছত বেয়া হয় মেথছত তোমাৰ যদি প্ৰব্লেম আছে তেতিয়াহ'লে তুমি গ্ৰেড ফ'ৰৰ কাৰণে মেথছ আৰু ৰিজনিঙৰ ক্লাছ আৰম্ভ কৰিছা অভিজিত ছাৰে আৰু গ্ৰেড থ্ৰীৰ কাৰণে মেথছ উইথ অভিজিত ছাৰ টু পইণ্টো এইটো আৰম্ভ হৈ আছে এইটোও তোমালোকে ল'ব পাৰা এগেইন বি টি চিৰ ঠিক আছে বি টি চিৰ ফৰেষ্টৰ এক্সামিনেশ্যনৰ ঘোষণা আহি গৈছে এজেণ্টেড চ' ফৰেষ্টাৰ আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে এইটো আহি গৈছে নটিফিকেশ্যনটো নহয় জানো এক্সামটো হ'ব কিন্তু এইটো কাৰণে ভালকে তোমাক প্ৰিপেয়াৰ কৰিব লাগিব অ'কে চ' যোনে যোনে বি টি চিত আছা একেবাৰে এপ্লাই কৰিবা মিছ নকৰিবা আৰু আমাৰ সৈতে তোমালোকে পঢ়া এইটো বিকজ লাষ্ট টাইমো আমাৰ ফালৰ পৰা বহুতে চিলেকশ্যন পাইছিলে ইয়াতে অল ৰাইট যিটো বি টি চিৰ এক্সামছকেইটা আছিলে অল ৰাইট চ' তুমি ল'ব পাৰিবা ল'ব কাৰণে ৱাই ডাবল ছেভেন ফাইভ যিটো ক'ৰ্ডৰ ইউজ কৰা যোনে যোনে নেক্সট ইয়াৰ এ পি এছ চিৰ কাৰণে প্ৰিপেয়াৰ কৰি আছা এই বেচটোৱে তোমাৰ একমাত্ৰ বেচ লাগিব কিন্তু আৰু একো নালাগে এই বেচতে তোমাক ইমান বস্তু পাবা যিটো তোমাৰ একজামটো এনে ক্লিয়াৰ হৈ যাব কিন্তু তোমাক আমাৰ আমি যিটো কথা ক'ম ঠিক আছে আমি যেনেকুৱা ক'ম তুমি তেনেকুৱাকৈ পঢ়িব লাগিব এটলিষ্ট পঢ়াটো পঢ়িব লাগিব ঠিক আছে চ' ল'ব কাৰণেও ছেইম থিং মোৰ ক'ডটো ইউজ কৰিব পাৰা বুক্স তুমি যিকোনো এটা ল'ব পাৰা বুকচৰ কাৰণে ৱাই ডাবল ছেভেন ফাইভ তাৰ লগতে এছ লগাই দিবা অ'কে ডিছকাউণ্টৰ কাৰণে আৰু আড্ডা এপটো ডাউনলোড কৰি ল'বা বিকজ এই এপত মই কিছুমান ৰেপিড ফায়াৰ ক্লাছেছ লৈ আহিব গৈ আছোঁ ঠিক আছে লিংকটো তলতে আছে এণ্ড কিপ ৱাচিং আৰ্ডাৰ টু ফ'ৰ ছেভেন নৰ্থ ইষ্ট লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব গাইজ থেংক ইউ ছ' মাছ